আপুনি মই সকলোৱে কৰা কুকৰ্ম চাপ দি হাতেৰে চাফা কৰিছে একাংশই। এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ মাজমজিয়াত জি এছ ৰোডত উপস্থিত আছোঁ। এক দৃশ্যাংশ আপোনালোকক দেখুৱাম। কিয় কৈছোঁ আপোনালোকে দৃশ্যাংশ দেখিলে এই মুহূৰ্তত গম পাব। সেই দৃশ্য চাওক আপোনালোকে, এয়া হাতেৰে চাফা কৰিছে ডিভাইডাৰ, চাপ দি হাতেৰে চাফা কৰিছে। আমি সকলোৱে জানি বুজিয়ে হওক বা অজানিতে আমি এনেদৰে পিক পেলাই দিওঁ, গুৱাহাটী মহানগৰীখন লেতেৰা কৰি দিওঁ। তাৰ পাছতে এই দৃশ্য দেখিবলৈ পোৱা গৈছে। একাংশই কিন্তু চাপ দি আমি যি কুকৰ্ম কৰোঁ সেই কুকৰ্ম তেওঁলোকে এইদৰে হাতেৰে চাফা কৰিছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ আপোনালোকক। আমি যি কুকৰ্ম কৰোঁ সেই কুকৰ্ম ফলত আমাৰ গুৱাহাটী মহানগৰীয়ে হওক বা অসমৰ বিভিন্ন ঠাইতে হওক লেতেৰাময় পৰিৱেশ সৃষ্টি হয়, পৰ্যটকময় পৰিৱেশৰ সৃষ্টি হয়। কিন্তু আমি তথাপিতো এনেদৰে লেতেৰা কৰি যাওঁ, এনেদৰে ডিভাইডাৰত পিক পেলাই যাওঁ। তেওঁলোকৰ সৈতে কিছু কথা পাতিম। দাদা, ক'ৰ পৰা চাফা কৰি আহি আছে? আমি সেই দলঙৰ পৰা। কিমান কিলোমিটাৰ হ'ল এতিয়ালৈকে চাফা কৰা? ভাঙাগড়ৰ পৰা ইমানলৈকে আহিলোঁ আৰু 2 কিলোমিটাৰ হ'ব। ভঙাগড়ৰ পৰা আহি আছে? অঁ, ভাঙাগড়ৰ পৰা আহিবা, ইয়াত আহিলোঁ 2 কিলোমিটাৰ হ'ব। 2 কিলোমিটাৰ হ'ব। আৰু আকৌ যাব লাগিব। কি ক'ব বাইদেউ চাফা নাজানে না এতিয়া ক'বলৈ। আৰু কিমান ড্ৰাইভাৰগিলা পিক পেলাই পেলাই ৰাস্তাটো বৰবাদ কৰি দিছে। ড্ৰাইভাৰগিলা পিক পেলাই পেলাই ৰাস্তাটো বৰবাদ কৰি দিছে, সেইকাৰণে চাফা কৰিব দিছে মামাই আৰু। আৰু কিমান দূৰলৈকে যাব লাগিব? খানাপাৰালৈ যাম। খানাপাৰালৈকে যাম। আৰম্ভ কৰিছে ভঙাগড়ৰ পৰা। ভঙাগড়ৰ পৰা আৰম্ভ কৰি খানাপাৰালৈ একদম ডাইৰেক্ট যাম। আজি ভিতৰতে শেষ কৰিবনে? না, আজি বেজন নাই, 4-5 দিন লাগিব আৰু। 4-5 দিন। আপোনালোকে যোনখিনি চাফা কৰি আহিলে তাৰ পাছতো পিক দেখিছে নেকি? না, তাৰপিছত পিক পেলাই দেখা নাই। পেলাব, এতিয়া ড্ৰাইভাৰগিলা পেলাই থাকে। আজিৰ পৰা চাফা কৰিছেনে? না, আজি 9 তাৰিখে 6 তাৰিখৰ পৰা চাফা কৰি আছোঁ। 6 তাৰিখৰ পৰা আজি আহি ইয়াৰ পাইছোঁ। আজি ইয়াৰ পাইছোঁ, 16 তাৰিখ আজি। আজি 16 তাৰিখ, 6 তাৰিখৰ পৰা চাফা কৰি 16 তাৰিখলৈ ইয়াত আহি পালোঁ আৰু। ইয়াৰ পৰা খানা পাৰা যাব লাগিব। যাওঁতে যাওঁতে আৰু 2-3 দিনমান লাগিব আৰু, কৰিলে শেষ হ'ব। কিয় চাফা কৰাইছে গম পাই নেকি? যে চাফা কৰাইছে ৰাস্তাটো ভাল দেখা যাব। ড্ৰাইভাৰগিলাই পিক পেলাই থাকে, ড্ৰাইভাৰগিলাই আৰু বদমাছ বেছি। এইটো পাব্লিকৰ ছাইড নহয়, এইটো ড্ৰাইভাৰৰ ছাইড। ড্ৰাইভাৰগিলাই বিমল চিগৰ খাই খাই পিক পেলাই পেলাই শেষ কৰি দিছে। পাব্লিকটো সোমাব নোৱাৰে ইয়াত, পাব্লিকৰ ছাইডটো সিফাল আৰু ইফাল, মাজত কেনেকৈ পিক পেলাব? ড্ৰাইভাৰগিলা বিমল চিকৰ খাই খাই কিনি পিক পেলাই পেলাই একদম ৰাস্তাটো বৰবাদ কৰি দিছে। এতিয়া মামাই চাফা কৰি আছে, মামাই দিছে চাফা কৰিবৰ কাৰণে, মামাৰ কাৰণে কাম কৰি আছোঁ, দেখাত ভাল লাগিব। সেইকাৰণে মামাহঁতক দুখ লৈছে না, বিমল চিকৰ খাই খাই ৰাস্তাটোৱেই বৰবাদ আৰু। এই যে 6 তাৰিখৰ পৰা আজি 16 তাৰিখ চাফা কৰি আছোঁ, এতিয়া শেষ কৰিব পৰা নাই। আৰু বা কেইদিন লাগে? 2 দিন লাগে না 3 দিন লাগে? লাগিব আৰু। মামাই আৰু দিছে কামটো কৰি আছোঁ। মামা ভাল কামেই কৰিছে, মামা বেয়া কাম কৰা নাই। পুনৰ উল্লেখ কৰিছোঁ, আমি মই সকলোৱে যি কুকৰ্ম কৰোঁ সেই কুকৰ্ম একাংশ এতিয়া চাপ দি হাতেৰে চাফা কৰি থকা পৰিলক্ষিত হৈছে। এইদৰে তেওঁলোকে ভঙাগড়ৰ ব্ৰিজৰ তলৰ পৰা চাফা কৰি আহি আছে। বৰ্তমান খ্ৰীষ্টান বস্তি পাইছেহি আৰু এনেদৰে তেওঁলোকে খানাপাৰালৈকে এইদৰে চাফা কৰি যাব। 6 জানুৱাৰীৰ পৰা তেওঁলোকে আৰম্ভ কৰিছে এইদৰে চাফা কৰাৰ কাম আৰু এইদৰে তেওঁলোকে আহি আছে। আজি 16 জানুৱাৰী হ'ল, 9 দিন অতিক্ৰম কৰিলে এইদৰে খ্ৰীষ্টান বস্তি পাইছেহি আৰু এনেদৰে তেওঁলোকে চাফা কৰি গৈ থাকিব। আমি যি লেতেৰা কৰিছোঁ সেই লেতেৰাসমূহ চাফা কৰি এনেদৰে গৈ থাকিব আৰু খানাপাৰালৈকে তেওঁলোকে সম্পূৰ্ণৰূপে পৰিষ্কাৰ কৰি পেলাব। আৰু আমি সকলোৱে উপলব্ধি কৰোঁ আহক এই দৃশ্যৰ পৰাই, আমি সকলোৱে স্বচ্ছতাৰ ক্ষেত্ৰত গুৰুত্ব দিওঁ, সকলোৱে যাতে পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখোঁ। গুৱাহাটী মহানগৰীখনেই হওক বা অসমৰ গোটেই অসমখনেই হওক, আমি পৰিষ্কাৰ ক্ষেত্ৰত সকলোৱে গুৰুত্ব প্ৰদান কৰোঁ আৰু আমি চাফ চিকুণকৈ সমগ্ৰ অসমখন জিলিকা ৰাখোঁ ভাৰতবৰ্ষৰ ভিতৰত।